নমস্কাৰ, ৱেলকাম টু চাবিবিছ কিচেন। আজি আমি আপোনালোকক দেখাব খুজিছোঁ ঢেকীয়া কণবিলাহী আৰু মাছৰ এটা খুব ধুনীয়া জোল। আপোনালোকে ঘৰত চাগে খায়েই, আমাৰ ৰেচিপিটো এদিন বনাই খাব আৰু আশা কৰিলোঁ ভাল পাব। ব্ৰইলাৰখন চাওঁ প্ৰথম পৰা শেষলৈ আমি কেনেকৈ বনালোঁ এই ৰেচিপিটা। এয়া আমি ঢেকীয়া লৈছোঁ এমুঠি। ঢেকীয়াখিনি আমি আগতেই ধুই শুকুৱাই লৈছোঁ। ঢেকীয়া যেতিয়া আমি ৰান্ধিবলৈ লওঁ, ঢেকীয়া পানীয়ে সৈতে নাৰান্ধো, আগতেই ধুই শুকুৱাই লওঁ, তেতিয়া ঢেকীয়াখিনি ভাঙি বিজল হৈ নাযায়। ঢেকীয়াখিনি আপুনি এনেকৈ সময় আছে যদি হাতেৰে এনেকৈ টুকুৰ টুকুৰকৈ বাছি ল'ব পাৰে, নহ'লে বা আপুনি কটাৰীৰেও কাটি ল'ব পাৰে। একদম মিহি মিহিকৈ নাকাটিব, প্ৰায় আধা ইঞ্চিমান হিচাপত কাটিব। এইখিনি আমাৰ ঢেকীয়া বাছি হৈ গ'ল। লগতে লৈছোঁ এয়া ঘৰৰে কণবিলাহী। কণবিলাহী আমি ইয়াৰ আধা ব্যৱহাৰ কৰিম। বিলাহীৰ মূৰটো আমি এনেকৈ এৰুৱাই ল'ম। এইখিনি আমি বৰলীয়া মাছ লৈছোঁ, একেবাৰে ফ্ৰেছ পালোঁ। আপুনি নিজৰ মন পচন্দৰ বেলেগ মাছো ব্যৱহাৰ কৰিব পাৰে। মাছখিনি আমি ডিপ ফ্ৰাই নকৰোঁ, আমি টাৱা এখনতে এক চামুচ তেল দি এইখিনি সেকি ল'ম। তেলখিনি এনেকৈ স্প্ৰেড কৰি দিব, তাৰ ওপৰত আমি ছটিয়াই দিলোঁ অকণমান নিমখ। এনেকৈ নিমখ ছটিয়াই দিলে টাৱাখনত লাগি নধৰে বুলি কয় মাছবোৰ। এয়া একেবাৰে গৰম টাৱাৰ ওপৰত আমি মাছখিনি এনেকৈ বহলাই মেলি দিলোঁ। তেনেকৈ আমি হাই ফ্লেমতে এইখিনি এফালৰ পৰা ভালদৰে সিজিবলৈ দিম প্ৰথমে, তাৰপিছতহে আমি লুটিয়াম। কেঁচাই কেঁচাই লুটিয়ালে মাছখিনি ভাঙি যাব। তাৰ ওপৰত আমি ছটিয়াই দিলোঁ অকণমান নিমখ। খুব সাৱধানে এয়া দেখিলেনে, এটা মাছ মই লুটিয়াই দেখুৱালোঁ, একেবাৰে নাভাঙে, এফালৰ পৰা ভালদৰে সিজি গ'ল। এনেকৈ আপুনি কৰিব পাৰে, খুব ভাল লাগে খাবলৈ, তেলো কম হয় আৰু খাবলৈ খুব ধুনীয়া এটা ফ্লেভাৰ আহে। মাছজনী হেকাৰ, খুব ধুনীয়া এটা সুগন্ধ আহে। এইয়া মাছখিনি আমাৰ এফালে পূৰা সিজিলে, এতিয়া আনফালৰ পৰাও আমি এক ডেৰ মিনিটমান দি তেনেকৈ সিজাই পেলাম। মাছ আমাৰ তৈয়াৰ হৈ গ'ল। এইফালে আমি কেৰাহী গৰম হ'বলৈ দিছোঁ, তাত আমি দিলোঁ মিঠাতেল। মিঠাতেল আমি 2 টেবুল স্পুন ব্যৱহাৰ কৰিলোঁ। তেল গৰম হওঁতে আমি দিলোঁ তাত 1 টিস্পুন মেথি গুটি, 3-4টা নহৰু মই ইয়াত থেতেলিয়াই লৈছোঁ, সেইখিনিও আমি মিহলি কৰি দিলোঁ। আৰু আমি ইয়াত একো মিহলি নকৰোঁ, একেবাৰে চিম্পল অসমীয়া ষ্টাইলত যেনেকৈ খায় তেনেকৈয়ে বনাইছোঁ। ইয়াত দিলোঁ আমি এতিয়া ঢেকীয়াখিনি। ঢেকীয়াখিনি আমি লো টু মিডিয়াম ফ্লেমত 3-4 মিনিট ভাজিছোঁ। এয়া ঢেকীয়াখিনি অকণমান বহি গ'ল, তেনেকুৱাতে আমি ইয়াত দি দিলোঁ কণবিলাহীকেইটা। ভালকৈ মিহলি কৰিব, কণবিলাহীকেইটা গোটায়ে আছে, পিছত সিজিলে আমি ভাঙি দিম। এতিয়া সোৱাদ অনুসৰি আমি ইয়াত নিমখ হালধি দি দিলোঁ। এনেকুৱাতে আমি 1 গিলাচ পানী ইয়াত মিহলি কৰি দিছোঁ। পানীখিনি ভালকৈ উতল আহিবলৈ দিলোঁ হাই ফ্লেমত। যেতিয়া পানীখিনি উতল আহিলে আমি তেতিয়া এটা এটাকৈ মাছ ওপৰৰ পৰা লাহেকৈ দি দিছোঁ। এইখিনি আমি এতিয়া লো টু মিডিয়াম ফ্লেমত সিজাম প্ৰায় 10 মিনিট। এয়া 10 মিনিটৰ পিছত চাওক জোলখিনি ধুনীয়াকৈ ৰস ওলাই গৈছে, ঢেকীয়াৰ কণবিলাহীৰ মাছৰ। এতিয়া আৰু একো কৰিব নালাগে, আপোনাৰ মাছৰ জোল তৈয়াৰ হৈ আছে। এনেকুৱা অৱস্থাত হেতাখন বেছিকৈ নামাৰিব আৰু আপোনাৰ মাছ ভাঙি যাব, নহ'লে মাছকেইটা গোটা হৈ থাকিলে দেখিবলৈ ভাল লাগে, লগতে সোৱাদটো আৰু বেছি ভাল হয়। জোলখিনি দেখিছেনে ৰংটো কেনেকুৱা ধুনীয়া, ওপৰত হালধীয়া চামনি এটা পৰি গৈছে। একেবাৰে কম কষ্টত ৰন্ধা এটা সোৱাদ লগা ৰেচিপি হয়। এইখিনি আমি বাঢ়ি পেলালোঁ, দেখিছেনে কেনেকুৱা টেষ্টি লাগিছে। মাছকেইজনীও একেবাৰে নাভাঙিলে, তেনেকৈয়ে থাকিলে গোটা হয়। গৰমৰ দিনত এইখিনি পালে আৰু কি লাগিছে নহয় জানো। একেবাৰে এটা হেলদি, টেষ্টি আৰু চিম্পল ৰেচিপি।
আশা করলো ভিডিওটো আপনার ভাল লাগিলে যদি ভাল লাগিলে তেনেহলে লাইক এটা করিব আর ভিডিওটো শেয়ার করিব অতি সোনকালে আর একটা নতুন ভিডিও রেসিপি লৈ আহি আছো তেতিয়ালৈকে বাই বাই।